राइजर दलर सभापति अखिल गगोई विरुद्धे विस्फोरण कृषक मुक्ति संग्राम समितिर प्राक्तन सदस्य खुलिले मुख धर्मेन्द्र बरा और अनुपम बरार विस्फोरण अखिलर विरुद्धे अखिल गगोई केजन भद्र नेता आख्या दिछे दुयोगराकिये आंदोलन नाम धन घटा व्यक्ति बुलिओ आख्या दिछे भूमिपत्ता दियार नाम 10 लाख टका संग्रहर अभियोग अखिल गगोई थाउरात समष्टि राइजर पर टका लुवारो अभियोग नाजिरात आंदोलन कर ओ एन जी सर प्राय 1000 कोटी दाबी करार अभियोग पिछत गोपन बुझाबुझि कर 200 कोटी टका दियार कथा आछिल थाउरार उपनिर्वाचन पूर्वे यह अभियोग धर्मेन्द्र बरा और अनुपम बरुआर थाउरा उपनिर्वाचन राइजर दलर प्रार्थी धैर्य कोर अखिल गगोई आंदोलन नाम बुझाबुझि और माटिर पट्टा दियार नाम धन संग्रह कर नेता अभियोग थाउरार समष्टिर माटिर पट्टार नाम 150 टका संग्रहर अभियोग ठीक तेनेक शिवसगर जलसिंचन विभाग विषय कर्मचार सहित आंदोलन पीछे शकत धन बुझाबुझि एने विभिन्न अभियोग उत्थन करे और एटा नह बहुक अभियोग इतिम्य उत्थन कर प्राक्तन सदस्य अनुपम बरुआ और धर्मेन्द्र बरा मात्र आंदोलन करे तरफ बुझाबुझि कर 28 केस लगे आम डुबाई दिले कि भूई नाचाले आम राइज जब विचार ना कि जी नेता आज बहुत दु नम्बर नेता आज बाहर राइज लिखने हाथ चाली मैं आंदोलन करवा तार पे भर बुझाबुझि कर अखिल गगोई और राइज दलक आम के विश्वास नक नक बसदाबी राइज गोटे समस्त 20 पंचायत अनुरोध जानते कू पर्य राइज दलक इलेक्शन जिकाबले आम माना कर ओ एन जी सी जी आंदोलन कराले आम 1000 कोटी टका पेकेज दिमी कहीं गोटे स्कलारशिप दिमी कह दुखिया ला छीकृत ला छी दुखिया स्कलारशिप दिमी आंदोलन कराले नि पी गाठीधन भाई गाड़ी गाड़ी मानू निल बुझा बुझी गए मैं निजे आज मिटिंग ओ एन जी सी जी जी एम कन्फारेस मिटिंग पी डी भुवन देवी अखिल गगोई 1000 कोटी टका दिमी कहार सत्वे जी चुक्ति करे चुक्ति नाम आज नमचा कर अखिल गगोई मने मने गोपने बुझा बुझी कह संबাদ মেল পাতি দুয়োগৰাকীয়ে অৰ্থাৎ ধৰ্মেন্দ্ৰ বৰা আৰু অনুপম বৰাই অভিযোগ উত্থাপন কৰাৰ সমান্তৰালভাৱে আমাৰ সাংবাদিক কৃষ্ণ ৰাইডঙিয়াৰ হৈতেও কিছু সময় পূৰ্বে উপস্থিত আছিল আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছো কৃষ্ণৰ হৈতে কৃষ্ণ আপোনাৰ ওচৰলৈ আহিছো পূৰ্বৰ বাতৰি যেতিয়া আমি জনাইছিলো আমাৰ দৰ্শকক যে অভিযোগবোৰ কি কি আছিলে গতিকে আপোনাৰ হাতত বৰ্তমান আৰু কি খবৰ আছে সেয়াও আমি জানিম কাৰণ প্ৰতিক্ৰিয়া ইফালে জানিব পৰা অনুসৰি কৃষক মুক্তি সংগ্ৰাম সমিতি বা ৰাইজৰ দলৰ পৰা প্ৰতিক্ৰিয়া আহিছে যে এবোৰ সকলো মিছা গতিকে এই সকলোবোৰ সামৰি আপোনাৰ পৰা জানিব বিচাৰিম কৃষ্ণ হয় পাপৰি আসলে আমি কিছু সময় পূৰ্বে আমি আসলে যি অখিল গগৈৰ বিৰুদ্ধে দুজন আসলে হটিৰ্থ হয় তেওঁলোকে গুৰুতৰ অভিযোগ আনিছিল আৰু সেই অভিযোগ আসলে আমি কেনেকুৱা ধৰণৰ কি ঘটনা সংঘটিত হৈছিল কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু অখিল গগৈৰ মাজত বা এই অনুপম বৰুৱা আৰু ধৰ্মেন্দ্ৰ বৰুৱাৰ মাজত আসলে কি সংঘাত হৈছিল আমি জানিবলৈ চেষ্টা কৰিছিলোঁ তাত কিন্তু তেওঁলোকে অখিল গগৈৰ বিৰুদ্ধে এতিয়াও বৰ্তমান তেওঁলোকৰ হাতত ব্ৰহ্মাস্ত্ৰ আছে বুলি আমাৰ আগত জানিবলৈ দিছিল আৰু আমি তেওঁলোকৰ পৰা জানিব বিচাৰিছিলোঁ আসলে কেনেকুৱা ধৰণৰ কি ব্ৰহ্মাস্ত্ৰ আছে কিন্তু তেওঁলোকে আমাৰ পৰা কিছু আঁতৰি আহিছিল সেই বিষয়ে কিন্তু তথাপিও আমাক এবাৰ কৈছিল যে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যি ভগ্নী সংগঠন নারী মুক্তি সংগ্রাম সমিতি আসলে নারী মুক্তি সংগ্রাম সমিতি কৃষক মুক্তি সংগ্রাম সমিতির লগত সুরক্ষিত নহয় আর এনে ধরনের বহু বিস্ফোরক মন্তব্য আগবাইছিল আর হাতত বহু বিস্ফোরক যেন প্রমাণ প্রমাণ আছে বলে কিন্তু আমাক জানিবলে দিছে পাপড়ি নিশ্চয় কৃষ্ণ বহুতো প্রমাণ আছে বলে ইতিমধ্যে আমাক জানিবলে দিছে আর লগতে এই কথাও কৈছে যে যেহেতু এক প্রকার যদি কৃষ্ণ আপুনি চাই সমগ্র বিষয়টো যে কিছু ব্যক্তিগত হয়তো বুঝাবুঝি করবাত ভুল রয়ে গৈছিল বা আখেজ আছিল কারণ আপুনি যদি চাই 2015 চনত এই দুয়োগৰাকীকে যেহেতু বহিষ্কার করা হৈছিল বলে কোৱা হৈছে আনহাতে এই দুয়োগৰাকী ধর্মেন্দ্র বা অনুপম দুয়োগৰাকী যথেষ্ট ক্ষুব্ধ বিচার ধরনের একো পোৱা নাই সকলোখিনি ইতিমধ্যে কৃষক মুক্তি সংগ্রাম সমিতি নামত এৰি দিছে বুলিও তেওঁলোকে উল্লেখ কৰিছে গতিকে এই কথাবিলাকে কিমান দূৰ প্ৰভাৱ পেলাব পাৰে থাউৰা সমষ্টিত বিশেষভাৱে কাৰণ তাৰ পৰাও ধন সংগ্ৰহ কৰাৰ কথাও কৈছে হয় আসলে পাপড়ি এটা কথা কব লাগিব যে যি 2015 বৰ্ষতে তেওঁলোকক বহিষ্কার করা হৈছিল বুলি আসলে এক বাতৰি ওলাইছে কিন্তু সেইটোক লৈ আমি যদি চাবলৈ যাওঁ আমি সোশ্যাল মাধ্যমত যদি আমি চাবলৈ যাওঁ সামাজিক মাধ্যমত চাবলৈ যাওঁ কিন্তু আজিৰ পৰা ঠিক 10 দিনৰ পূৰ্বে যি অনুপম বৰুৱা অনুপম বৰুৱাই কিন্তু কৃষক নেতা অখিল গগৈৰ লগত
তেওঁলোকে একেলগে ফটো তুলি তেওঁলোকে প্ৰফাইল পিকচাৰ দিছিল, ফেচবুকৰ প্ৰফাইল পিকচাৰ দিছিল, তেওঁলোকে আচলতে বহু ফেচবুকত তেওঁলোকে লিখিছিল। কিন্তু তাক লৈ আমি ক'ব পাৰোঁ যে আচলতে কি এনেকুৱা ধৰণৰ যি সংঘাত হ'ল, যি সংঘাতে আচলতে 10 দিনৰ ভিতৰতে তেওঁলোকে ইজনে সিজনৰ ওপৰত আচলতে বিস্ফোৰক মন্তব্য আগবঢ়াবলৈ চেষ্টা কৰিছে। আৰু যি দেখিছোঁ আচলতে কিছুদিনৰ পিছতে আমাৰ থাৰ সমষ্টিত উপ নিৰ্বাচন হ'ব, আৰু আচলতে এই উপ নিৰ্বাচনে কিন্তু অনুপম বড়ো আৰু ধৰ্মেন্দ্ৰ বৰাৰ যি আচলতে অভিযোগ, এই অভিযোগে কিন্তু ৰাইজৰ দলক কিছু ক্ষতি হ'ব বুলি আমি ভাবিব পাৰোঁ। নিশ্চয় কৃষ্ণ, শেষ প্ৰশ্ন যে হয়তো থাওৰা সমষ্টিটোৰ বাবেও কিজানি এনেধৰণৰ তেওঁলোকৰ কিছু মতানৈক্য, কিছু মতভেদ হ'ব পাৰে নেকি, কাৰণ 10 দিন পূৰ্বলৈকে প্ৰফাইল পিকচাৰ আছিল, হয়তো ক'ৰবাত কেনা লাগিল, বিচৰা ধৰণে নহ'ল, বা এনেকুৱা ধৰণৰ কথা কিছুমানো হ'ব পাৰে কৃষ্ণ। হয়, আচলতে আমি জানিব বিচাৰিছিলোঁ যে ধৰ্মেন্দ্ৰ আৰু অনুপমৰ পৰা আমি জানিব বিচাৰিছিলোঁ যে আচলতে কি এনেকুৱা ধৰণৰ সংঘাত হ'ল যাৰ বাবে তেওঁলোকে ইজনৰ সিজনৰ বিপৰীত মেৰুত তেওঁলোকে থিয় দিছে। আচলতে তেওঁলোকে এই ক্ষেত্ৰৰ পৰা কিন্তু আমাক সম্পূৰ্ণভাৱে দূৰত ৰাখে আৰু আমাক তেনেধৰণৰ কোনো জানিবলৈ দিয়া নাই। নাই, কৃষ্ণ ধন্যবাদ জনাইছোঁ। আৰু এয়া কৃষ্ণ ইতিমধ্যে আমাক সবিশেষ জনাইছে যেনেধৰণে দেখিবলৈ পোৱা গৈছে যে কিছু ফাট মেলিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মাজত, গতিকে কোন সঁচা বা কোন মিছা সেয়া সকলো পৰৱৰ্তী সময়ত জানিব পৰা যাব। কিন্তু এই মুহূৰ্তত আমি জনাই গৈছোঁ যে দুগৰাকী প্ৰাক্তন সদস্যই ইতিমধ্যে কেইবাটাও বিস্ফোৰণ আনিছে, কেইবাটাও অভিযোগ আনিছে, গতিকে ইয়াৰ প্ৰতিক্ৰিয়া হিচাপে কি ক'ব ৰাইজৰ দলৰ ফালৰ পৰা সেয়া লক্ষণীয় হ'ব।